শংকৰী যুগৰ সাহিত্য খণ্ড 2 মধ্যযুগৰ অসমীয়া সাহিত্যৰ ভিতৰত শংকৰী যুগক অন্তৰ্ভুক্ত কৰিব পাৰি। এই ভিডিঅ'ৰ প্ৰথম খণ্ডত শংকৰী যুগৰ বিষয়ে কিছু আলোচনা কৰা হৈছে। এই দ্বিতীয় খণ্ডত মাধৱদেৱৰ বিষয়ে অকল উল্লেখ কৰা হ'ব। মাধৱদেৱনো কোন আৰু অসমীয়া সাহিত্যত তেখেতৰ অৱদান কেনেকুৱা আছিল আদিৰ বিষয়ে কিছু চমু প্ৰশ্নোত্তৰ এই ভিডিঅ'ত আলোচনা কৰা হ'ব। আশা কৰোঁ আমাৰ এই ভিডিঅ'ই আপোনালোকক মাধৱদেৱৰ বিষয়ে জনাত সহায় কৰিব। মাধৱদেৱৰ জন্ম কেতিয়া আৰু ক'ত হৈছিল? 1489 খ্ৰীষ্টাব্দত উত্তৰ লখিমপুৰৰ নাৰায়ণপুৰত হৈছিল। মাধৱদেৱৰ পিতৃ আৰু মাতৃৰ নাম কি? পিতৃৰ নাম গোবিন্দ আৰু মাতৃৰ নাম মনোৰমা। মাধৱদেৱে কাৰ তলত শিক্ষা গ্ৰহণ কৰিছিল? বান্দুকা ৰাজেন্দ্ৰ অধ্যাপকৰ তলত। মাধৱদেৱে কাৰ যোগেদি শংকৰদেৱক লগ পাইছিল? বৈনায়ক ৰামদাসৰ যোগেদি। শংকৰদেৱৰ লগত মাধৱদেৱৰ কেতিয়া আৰু ক'ত মিলন হৈছিল? 1522 খ্ৰীষ্টাব্দত বেলগুৰিৰ ধোৱাহাটত হৈছিল। শংকৰ মাধৱৰ মহামিলনক লক্ষ্মীনাথ বেজবৰুৱাই কি বুলি কৈছিল? মণিকাঞ্চন সংযোগ। মাধৱদেৱৰ একমাত্ৰ ভনীগৰাকীৰ নাম কি? উৰ্বশী। মাধৱদেৱ শংকৰদেৱৰ ওচৰত বৈষ্ণৱপন্থা শৰণ লোৱাৰ আগত তেখেত কি পন্থীৰ লোক আছিল? শাক্তপন্থীৰ। সুন্দৰী দিয়া থাকোঁতে মাধৱদেৱে কাৰ সহযোগত বৰপেটা সত্ৰ স্থাপন কৰে? নাৰায়ণ ঠাকুৰ। মাধৱদেৱৰ পূৰ্ণাংগ নাটক কোনখন? অৰ্জুন ভঞ্জন। মাধৱদেৱে ৰামায়ণৰ কোনটো কাণ্ড অনুবাদ কৰিছিল? আদিকাণ্ড। মাধৱদেৱে আদিকাণ্ড কাৰ নিৰ্দেশমৰ্মে কৰিছিল? শংকৰদেৱৰ নিৰ্দেশমৰ্মে। মাধৱদেৱৰ অংকীয়া নাট কেইখনৰ নাম কি? অৰ্জুন ভঞ্জন, চুৰধৰা, পিম্পৰা গুচোৱা, ভূমিলেটুৱা আৰু ভোজন বেহাৰ। ৰাজহী কাব্য কোনে লিখিছে? মাধৱদেৱে। ৰাজহী কাব্য মাধৱদেৱে কাৰ আদেশমৰ্মে ৰচনা কৰিছিল? শংকৰদেৱৰ আদেশত। মাধৱদেৱৰ ভক্তিমূলক কাব্যিক পুথিকেইখনৰ নাম কি? নামঘোষা, ভক্তি ৰত্নাৱলী, জন্ম ৰহস্য আৰু নামমালিকা। নামঘোষা কেতিয়া সম্পূৰ্ণ হৈছিল? শংকৰদেৱৰ তিৰুধামৰ পিছত 1590-1596 চনৰ ভিতৰত কোচবিহাৰৰ ভেলাবাঙত হৈছিল। নামঘোষাক কিয় হেজাৰী ঘোষা বুলি কোৱা হয়? নামঘোষাত 1000টা ঘোষা আছে বাবেই নামঘোষাক হেজাৰী ঘোষা বুলি কোৱা হয়। নামঘোষাক কোনে মাধৱদেৱৰ আধ্যাত্মিক জীৱনৰ পূৰ্ণ অভিব্যক্তি বুলি কৈছিল? সত্যেন্দ্ৰনাথ শৰ্মা। কোনে মাধৱদেৱৰ নামঘোষাক মহাপ্ৰস্থানিক গীত বুলি কৈছিল? বাণীকান্ত কাকতিয়ে মাধৱদেৱৰ নামঘোষা মহাপ্ৰস্থানিক গীত বুলি কৈছিল। চৰিত পুথিৰ মতে মাধৱদেৱে কোন তিনিখন নাট ৰচনা কৰি অভিনয় কৰি দেখুৱাইছিল? নৃসিংহ যাত্ৰা, গোবৰ্ধন যাত্ৰা আৰু ৰাম যাত্ৰা। দধিমথন আৰু অৰ্জুন ভঞ্জন মাধৱদেৱে ক'ত থাকোঁতে ৰচনা কৰে? গণককুচিত থাকোঁতে দধিমথন আৰু অৰ্জুন ভঞ্জন মাধৱদেৱে ৰচনা কৰে। মাধৱদেৱে পুৰুষোত্তম গজপতিৰ ৰচিত নামমালিকা কাৰ অনুৰোধত অনুবাদ কৰে? কোচবিহাৰৰ বিৰূপাক্ষ কাৰ্জীৰ অনুৰোধত অনুবাদ কৰে। মাধৱদেৱে বিষ্ণুপুৰী সন্যাসীৰ ভক্তি ৰত্নাৱলী অসমীয়া পদলৈ ক'ত থাকোঁতে ৰচনা কৰে? সুন্দৰী দিয়াত থাকোঁতে ৰচনা কৰে। কোনে শংকৰদেৱক ভক্তি ৰত্নাৱলী গ্ৰন্থখন দিছিল আৰু শংকৰদেৱে কাক এই গ্ৰন্থখন অনুবাদ কৰিবলৈ কয়? হাজোৰ কণ্ঠভূষণ ডিজে দিছিল আৰু এই পুথিখন শংকৰদেৱে মাধৱদেৱক অনুবাদ কৰিবলৈ কৈছিল। নৃসিংহ যাত্ৰানাটত মাধৱদেৱে কি ভাও লৈছিল? নৃসিংহৰ ভাও লৈছিল। মাধৱদেৱৰ ভনিতাত চাৰিটা নাটৰ বিষয়ে উল্লেখ আছে, সেয়ে নাট চাৰিটা কি কি? ৰাস ঝুমুৰা, কেতুৰা খেলা, ব্ৰহ্মামোহন আৰু ভূষণহৰণ। বিষয়বস্তু অনুসৰি
নাম ঘোষাক কেইটা ভাগত ভগাব পাৰি আৰু ভাগকেইটা কি কি? বিষয়বস্তু অনুসাৰে নাম ঘোষাক তিনিটা ভাগত ভগাব পাৰি আৰু ভাগকেইটা হ'ল নাম ধৰ্মৰ বৈশিষ্ট্যপূৰ্ণ মতবাদ প্ৰতিষ্ঠা কৰা হৈছে, হৰণচন্দ নামৰ দ্বিতীয় খণ্ডত লেখকৰ ঐকান্তিক আৰু আত্মাবিলুপ্তি হোৱা ভক্তিভাৱৰ কবিত্বময়ী প্ৰকাশ হৈছে, আৰু তৃতীয় খণ্ডত বিষ্ণু নাৰায়ণৰ নাম গুণ মাহাত্ম্য শৃংখলাবদ্ধভাৱে কীৰ্তনৰ সুবিধাৰ্থে দিয়া হৈছে। জন্মৰহস্য পুথিখন কিমান পদযুক্ত? 600 পদযুক্ত। মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা কিমান? মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা 157টা। মাধৱদেৱৰ বৰগীতত কিমানটা ৰাগ পোৱা যায়? মাধৱদেৱৰ বৰগীতত 29টা ৰাগ পোৱা যায়। শংকৰদেৱৰ কীৰ্তনৰ ধ্যান বৰ্ণনাটি কোনে লিখিছিল? মাধৱদেৱে। সুন্দৰী দিয়া সত্ৰ কোনে স্থাপন কৰিছিল? মাধৱদেৱে। মাধৱদেৱৰ নামত কেইটা ভটিমা পোৱা যায়? মাধৱদেৱৰ নামত 9টা ভটিমা পোৱা যায়, এটা গুৰু ভটিমা আৰু বাকী 8টা দেৱ ভটিমা। মাধৱদেৱৰ গুৰু ভটিমাত কাক স্তুতি কৰা হৈছে? মাধৱদেৱৰ গুৰু ভটিমাত শংকৰদেৱক স্তুতি কৰা হৈছে। কোনখন পুথিত মাধৱদেৱে শংকৰদেৱক কৃষ্ণৰ অংশ বুলি কৈছে? জন্মৰহস্য পুথিত মাধৱদেৱে শংকৰদেৱক কৃষ্ণৰ অংশ বুলি কৈছে। বৈষ্ণৱ ধৰ্মৰ 4 পুথিৰ ভিতৰত মাধৱদেৱৰ কোন 2খন পুথিক অন্তৰ্ভুক্ত কৰিব পাৰি? বৈষ্ণৱ ধৰ্মৰ 4 পুথিৰ ভিতৰত মাধৱদেৱৰ ভক্তি ৰত্নাৱলী আৰু নামঘোষাক অন্তৰ্ভুক্ত কৰিব পাৰি। মাধৱদেৱৰ বৰগীতত কি ভাৱৰ ব্যৱহাৰ দেখা যায়? মাধৱদেৱৰ বৰগীতত দাস্য আৰু বাৎসল্য ভাৱৰ ব্যৱহাৰ দেখা যায় যদিও বাৎসল্য ভাৱৰ গীত অধিক। মাধৱদেৱৰ সৰহসংখ্যক গীতত বালকৃষ্ণৰ কি প্ৰকাশ পাইছে? মাধৱদেৱৰ সৰহসংখ্যক বৰগীতত বালকৃষ্ণৰ চুৰি চাতুৰি, খেলা, নৃত্য, জাগৰণ আৰু চলন আদিৰ প্ৰকাশ পাইছে। মাধৱদেৱৰ জীৱনৰ শ্ৰেষ্ঠতম ৰচনা কি? মাধৱদেৱৰ জীৱনৰ শ্ৰেষ্ঠতম ৰচনা হ'ল নামঘোষা। মাধৱদেৱে ভক্তি ৰত্নাৱলী পুথিখন অনুবাদ কৰোঁতে কি টীকাৰ সহায় লৈছিল? মাধৱদেৱে ভক্তি ৰত্নাৱলী পুথিখন অনুবাদ কৰোঁতে কান্তিমালা টীকাৰ সহায় লৈছিল। নামঘোষাৰ 1000টা ঘোষাৰ ভিতৰত মাধৱদেৱৰ মৌলিক ঘোষাৰ সংখ্যা কিমান? নামঘোষাৰ 1000টা ঘোষাৰ ভিতৰত মাধৱদেৱৰ মৌলিক ঘোষাৰ সংখ্যা 400টা। নামঘোষাৰ বেছিভাগ শ্লোক ক'ৰ পৰা আহৰণ কৰা? নামঘোষাৰ বেছিভাগ শ্লোক বিভিন্ন পুৰাণৰ পৰা আহৰণ কৰা। আমি বহাবহে পাৰোঁ, টুটাব নোৱাৰোঁ, তুমি হৰ্ষ দীৰ্ঘ হবে পাৰা দহো, এইদৰে কোনে কাৰ বিষয়ে কৈছিল? শংকৰদেৱে মাধৱদেৱৰ বিষয়ে কৈছিল। মাধৱদেৱৰ ঝুমুৰাকেইখনৰ মূল কি? বিল্বমংগলৰ কৃষ্ণকৰ্ণামৃত। অৰ্জুন ভঞ্জনৰ বাদে মাধৱদেৱৰ বাকী নাটকেইখনক ঝুমুৰা বুলি কোৱা নহয় কিয়? অৰ্জুন ভঞ্জনৰ বাদে মাধৱদেৱৰ বাকী নাটকেইখন পূৰ্ণাংগ নাট নোহোৱাৰ বাবেই ঝুমুৰা বুলি কোৱা নহয়। মাধৱদেৱৰ আদিকাণ্ড ৰামায়ণত কাৰ প্ৰভাৱ পৰিছে? মাধৱদেৱৰ আদিকাণ্ড ৰামায়ণত কীৰ্তিবাসী ৰামায়ণৰ প্ৰভাৱ পৰিছে। বিষয়বস্তু আৰু ৰচনা ৰীতিলৈ দৃষ্টি ৰাখি কোন 4খন নাটক
মাধৱদেৱৰ নহয় বুলি সমালোচকসকলে সন্দেহ কৰে। বিষয়বস্তু আৰু ৰচনাৰ ৰীতিলৈ দৃষ্টি ৰাখি ৰাস ঝুমুৰা, কেতুৰা খেলা, ব্ৰহ্মামোহন আৰু ভূষণ হৰণ এই চাৰিখন নাট মাধৱদেৱৰ নহয় বুলি সমালোচকসকলে সন্দেহ কৰে। মাধৱদেৱৰ আদিকাণ্ড কিহৰ চমু অনুবাদ? বাল্মীকি ৰামায়ণৰ চমু অনুবাদ। ৰাজসূয় কাব্য ভাগৱতৰ কিমান স্কন্ধৰ বৰ্ণনাৰ ওপৰত প্ৰতিষ্ঠিত? ৰাজসূয় কাব্য ভাগৱতৰ দশম স্কন্ধৰ 70-75 অধ্যায়ৰ বৰ্ণনাৰ ওপৰত প্ৰতিষ্ঠিত। ভক্তি ৰত্নাৱলী পুথিত কেনেধৰণৰ ভক্তিমূলক তত্ত্বৰ আলোচনা আছে? ভক্তি ৰত্নাৱলী পুথিত 9 প্ৰকাৰ ভক্তি আৰু সৎসংগৰ মাহাত্ম আৰু বিষ্ণু ভক্তিৰ শ্ৰেষ্ঠতা আদিৰ ভক্তিমূলক তত্ত্বসমূহৰ আলোচনা আছে। মাধৱদেৱৰ মৃত্যু কেতিয়া হৈছিল? 1596 খ্ৰীষ্টাব্দত 107 বছৰ বয়সত ইহলীলা এই সম্বৰণ কৰে। জন্ম ৰহস্য পুথিখন মাধৱদেৱে কাৰ আদেশত ৰচনা কৰিছিল? জন্ম ৰহস্য পুথিখন মাধৱদেৱে চিলাৰায়ৰ পত্নী ৰাণী ভুৱনেশ্বৰীৰ আদেশত ৰচনা কৰিছিল। নামঘোষাত 3টা ভাৱৰ ধাৰা মিহলি হৈ বিশাল আনন্দসাগৰৰ ফালে প্ৰবাহমান হৈছে। পুণ্যশ্লোক, শংকৰ স্মৃতি, মাধৱদেৱৰ আত্মলঘিমা আৰু কৃষ্ণ ভক্তি মাহাত্ম এইদৰে কোনে কৈছিল? এইদৰে বাণীকান্ত কাকতিয়ে কৈছিল। মাধৱদেৱৰ তিৰোধানৰ আগে আগে ভক্তসকলক তেওঁৰ অবিহনে তেওঁক ক'ত বিচাৰি পাব বুলি কৈছিল। মাধৱদেৱৰ তিৰোধানৰ আগে আগে ভক্তসকলক তেওঁৰ অবিহনে তেওঁক নামঘোষাত বিচাৰি পাব বুলি কৈছিল। মাধৱদেৱৰ ব্যক্তিগত প্ৰাৰ্থনা কাকতি আদি ক'ত ঠাই পাইছে? নামঘোষাত। নামঘোষাৰ ৰচনাৰ সমসাময়িক সমাজৰ কেনে লোকৰ সাক্ষৰ নামঘোষাত পোৱা যায়? সমসাময়িক ভক্তিবিৰোধী লোকৰ পৰা পোৱা উৎপীড়ন আৰু ধৰ্মধ্বজী ভণ্ড বৈষ্ণৱৰ ব্যভিচাৰৰ সাক্ষৰ পোৱা যায়। অৰ্জুন ভঞ্জনত কি চন্দৰ ব্যৱহাৰ দেখা যায়? আঠ আখৰীয়া চুটি চুটি চৰণৰ ঝুমুৰা চন্দৰ ব্যৱহাৰ দেখা যায়। অৰ্জুন ভঞ্জন আৰু ভোজন বেহাৰ কথাবস্তু ক'ৰ পৰা সংগ্ৰহ কৰা? অৰ্জুন ভঞ্জন আৰু ভোজন বেহাৰৰ কথাবস্তু ভাগৱত পুৰাণৰ পৰা সংগ্ৰহ কৰা। মাধৱদেৱৰ বৰগীতক কিহৰ লগত ৰিজাব পাৰি? মাধৱদেৱৰ বৰগীতক মহাৰাষ্ট্ৰৰ টুকাৰাম আৰু উত্তৰ ভাৰতৰ সুৰাদাসৰ গীতসমূহৰ লগত ৰিজাব পাৰি। শংকৰ মাধৱৰ মাজত তৰ্কযুক্তি কিমান সময় ধৰি চলিছিল? শংকৰ মাধৱৰ মাজত তৰ্কযুক্তি 9 ঘণ্টা ধৰি চলিছিল। মাধৱদেৱে শংকৰদেৱৰ মুখত কি শ্লোক শুনি শংকৰদেৱৰ ওচৰত শৰণ ল'লে? মাধৱদেৱে শংকৰদেৱৰ মুখত ভাগৱতৰ 4ৰ্থ স্কন্ধৰ 3ৰ্মূল শ্লোক শুনি শংকৰদেৱৰ ওচৰত শৰণ ল'লে। শংকৰদেৱে মাধৱদেৱক কি বুলি সম্বোধন কৰিছিল? বৰাৰ্পু। শংকৰদেৱৰ প্ৰিয় শিষ্য কোন আছিল? শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱ আছিল। মাধৱদেৱে ৰচনা কৰা প্ৰথম বৰগীতটি কি আছিল? মাধৱদেৱে ৰচনা কৰা প্ৰথম বৰগীতটি আছিল তেজৰে কমলাপতি পৰভাতে নিন্দ। মাধৱদেৱৰ প্ৰথম বৰগীতটি কি ৰাগত ৰচিত? মাধৱদেৱৰ প্ৰথম বৰগীতটি শ্যাম ৰাগত ৰচিত। আমাৰ এই ভিডিঅ'টি ভাল লাগিছে যদি এই ভিডিঅ'টি লাইক কৰি দিব।
কমেন্ট কৰিব কেনে লাগিছে, শ্বেয়াৰ কৰিব, সাবস্ক্রাইব কৰিব আৰু কাখৰ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব।